हेलो गाइस की खबर आपनालोकर आशा करो सकलो भाले आछे धेमाजी कलिता साउंड लाइटर पुरा आपनालोकলৈ सकलोলৈকে स्वागतम जनाइছো धेमाजी कलिता साउंड लाइटक जी सकल लोके ভাল পায় তেখেত লোকক এটা ভাল খবৰ দিব বিচাৰিছো আমাৰ সাউন্ডটো আৰু অলপ উন্নত কৰিবৰ বাবে আমি JBL Ion 715 एक्टिव मॉनिटर ऑर्डर करिसिलो আজি আহি পাইছেহি এ আমি আপোনালোকক আগত আনবক্সিং কৰিছো ভিডিওটো শেষলৈকে চাই থাকক আৰু লগতে আপোনালোকক সাউন্ড টেষ্ট কৰি দেখাম এ আজি আমাৰ মাজত পাই গলহি নতুন আমাৰে এই দুজন নতুন সদস্য হয় আৰু আপোনালোকক সাউন্ড টেষ্ট কৰি দেখাম বাৰু লগতে ভিডিওটো খালি শেষলৈকে চাই থাকক